এইবিলাক কাম নাই, পইচাটো খাই যায় কিবা কৰে, বদমাচি কৰে। চ' যোৱাব পেকেট পেকেট দিছোঁ না, এইবোৰ তেনেকৈ কৰি মহাবাহুৰ বিৰুদ্ধে আৰু সকলোৱে সহযোগ বিচাৰিছোঁ, সকলোৱে সহযোগ কৰক, কেনেকৈ কি কৰিব পাৰি। ধন্যবাদ। মোৰ কথা হ'ল, মই চৰকাৰক নিদিওঁ, চৰকাৰেহে পইচা দিয়ে, চৰকাৰক পইচা দিয়ে নেকি? উল্টা কথা এটা নহয়, মই চৰকাৰকে পইচা দিওঁ। বিজ্ঞাপনো দিছে দেখোন বিভিন্ন চেনেলত, চৰকাৰে মানে আহ্বানো জানিছে চিএম ফাণ্ডত তেওঁলোকে পইচা মানে জমা নিদিওঁ। আমি যি কৰিম জুবিন গাৰ্গ ফাউণ্ডেশ্যনৰ ফালৰ পৰা, আৰু জুবিন গাৰ্গ ফাউণ্ডেশ্যন বুলি নহয়, কলাগুৰু আৰ্টিষ্ট ফাউণ্ডেশ্যনৰ ফালৰ পৰা। আমাৰতো একদম প্ৰাইভেট, আমাৰ সেইটো হেৰি কথা, সেইটো আমি কৰি আহিছোঁ, চবেই জানে। সেইটো কিছুমান ডাঙৰ ডাঙৰ তাৰকা টুইট কৰিয়ে দায়িত্ব সামৰিছে নেকি? আপুনি কিবা আহ্বান জনাব নেকি? বাহিৰৰ বহুত তাৰকা আছে, টুইট কৰিয়ে দায়িত্ব সামৰিছে, যাৰ মন যায় দিব পাৰে। উৰিষ্যাত এই কি হৈছিলে, এইটো ফণি নে কি, এইটো তাতো মই পইচা পঠাইছোঁ, সেইটো বেলেগ কথা। সেইটো যিয়ে ফিল কৰে, ফিল কৰিব পাৰিব লাগিব। অক্ষয় কুমাৰ দিছে, খুব ভাল কথা, সেইটো মই তাক ধন্যবাদ জনাইছোঁ। ভাল লাগিছে তুমি এই কথাটো, পইচা দিছে। আৰু প্ৰিয়ংকা চপৰাৰ কথা মই নকওঁ, তেওঁ বেয়া পাইছে বুলি, তেওঁ কি কৰিছে কি নকৰিছে, হা নাই দিয়া পাৰে। প্ৰিয়ংকা চপৰা এক্সপায়াৰ হৈছেনে, হেৰিটো আৰু এনেও মানে কি, মই লাষ্ট 10 বছৰে আৰু এই বানপানী বানপীড়িত লোক, এইটো আমি আমি দৌৰি দৌৰি মানে পাগল হৈছোঁ। অকণমান ডিৰেক্টলি চৰকাৰক কৈছোঁ, কেন্দ্ৰীয় চৰকাৰে এই বস্তুটো অকণমান মন দি পেলাই চাব লাগে, চিৰিয়াছলি কেনেকুৱা ধৰণৰ কি হ'ব পাৰে, কি ধৰণে প্ৰতিৰোধ কৰিব পাৰি। কাৰণ যিখিনি যিখিনি জেগা বানপানী হয় চবেই জানে, সেইখিনি চবেই চিনি পায়, কিন্তু দেই এইখিনি জেগাতে বানপানী, চব জেগাত নহয়, খাগুলিটো বানপানী নহয়, বানপানী ক'ত হয়, এইবাৰ কিন্তু অদ্ভুত জেগা এটা হৈছে, মিৰ্জা চাইডে হৈছে, য'ত নহয় সাধাৰণতে। চ' সেইবিলাক জেগাটো যদি জানে চাইণ্টিফিকেলি কেনেকৈ কি কৰিব পাৰিলে, সেইবিলাক প্লেনিং ল'ব লাগে। যিবিলাক মানে নতুন চৰকাৰ, নতুন বুলি লগাই পুৰণাই হ'ল, পুৰণাই হ'ল, চ' সেইবিলাক কথাত গুৰুত্ব দিয়াটো ভাল। তেওঁলোকে কাজিৰঙাত বন্যপ্ৰাণীৰ হাহাকাৰ অৱস্থাত মানুহৰ ঘৰত, কাজিৰঙাতো এতিয়া মই লাষ্ট 15-20 বছৰ দেখি আছোঁ, সেইটো আৰু মানুহৰ পিতৃপুত বাঢ়ি আছে। গঁড়ৰ জগাৰ আপুনি গঁড়ৰ, কালি মোক পবিত্ৰ হয় ফোন কৰিছে ৰাতি 2টা বজাত, সি মোৰ নিচিনা ইমোশ্যন হৈ যায়, ফোন কৰি কৈছে ঐ এটা কাম কৰ, কি কৈছে, কাজিৰঙা একদম চাইডে চাইডে আমি হেৰি বনাই দিওঁ, লোহাৰ চোৰ বনাই দিওঁ গোটেই, কি কথা কৈছে, তাতে হাইলেণ্ড কিবা বনাইছে যে, গুৰুত্ব কৈছে যে হাইলেণ্ড যদি বনায় কাজিৰঙাখন এনেও চৰিয়াত কৈছে, না হাইলেণ্ড বনাই থাকিলে পানী আৰু বাঢ়িব, কৈছে আমি লোহাৰ কিছুমান কেই বনাই দিওঁ, বোলো হ'ব মই কালি কথা পাতিম, ফোন কৰিব আজি। চ' ইটছ লাইক ইটছ ইমোশ্যন, কি কৰিব ভাবিছে আৰু। চ' এইবিলাক কথা ভাবিব হ'ল, আৰু ন আমাৰ যিটো প্ৰচেষ্টা সেইটো অব্যাহত থাকিব। ফেন ক্লাব মই কলাগুৰু আৰ্টিষ্ট ফাউণ্ডেশ্যন, আমি একেলগে সদায় কাম কৰি যাম মানুহৰ কথা, সেইটোৱে আমাৰ কৰ্তব্য। এতিয়া মই যোৱা মানে কালি আহি পাইছোঁ, মইতো গমেই পোৱা নাই ক'ত কি হৈ আছে, মই আহি পেলাই মই উপায় নাপায় আজি চবকে মাতি পেলাই সেইকাৰণে মিটিংখন পাতিলোঁ। চ' কথা চথা পাতি চাওঁ কি কৰিব পৰা যায়, দৰকাৰ হ'লে মই যাম, কাজিৰঙাটো যাম, মই গ'লে আৰু কাজিৰঙাখন বচাব নোৱাৰোঁ, সেইটো বেলেগ কথা, কিন্তু মই ভইচ দিব পাৰোঁ, মই চিঞৰিব পাৰোঁ, বা আমি চবেই একেলগে মাত মাতিব পাৰোঁ।
কেন্দ্রের পুঁজিটুক লোক অসমবাসী খুব অসন্তুষ্ট মাত্র।